দিছিলোঁ কিন্তু মিউজিক ভিডিঅ' বনাবলৈ চাই তেতিয়াহ'লে এনেকৈ ক'ত কেনেকৈ এডিটিং কৰিব লাগিব এই ভিডিঅ'টো পূৰা সম্পূৰ্ণকৈ চাওক। প্ৰথমতে আমি যাব লাগিব কাইন মাষ্টাৰত যাব লাগিব। কাইন মাষ্টাৰত গৈ পেলাই আমি এটা ফ্ৰেম ছিলেক্ট কৰিব লাগিব কাৰেণ্ট নাও নিউ। তাৰপিছত ইয়াত গৈ পেলাই 9x16 বাই আমি ফ্ৰেমটো ছিলেক্ট কৰিম যোনটো নেকি টিকটক ভিডিঅ'ৰ কাৰণে ভাল। তাৰপিছত আমাৰ যোনটো কেমেৰাত ভিডিঅ' আছিলে সেই ভিডিঅ'টো আমি লৈ ল'ম। এইটো ভিডিঅ'টো আমি লৈ ল'লোঁ। এই ভিডিঅ'টো এক্সট্ৰা পাৰ্টখিনি আমি অলপ ডিলিট কৰি দিম। এক্সট্ৰা পাৰ্টখিনি আমি কাটি দিছোঁ। তাৰপিছত আমি এইখিনি এনেকুৱাতে এনেকৈ ল'ব লাগিব এটা চেভ কপি কপি এটা চেভ কৰি ল'ব লাগিব। যোনটো এটা বক্স বাওঁ চাইডে দেখিছে তাত যাব লাগিব। গৈ পেলাই আমি ইয়াৰ বেগ হৈ পেলাই আমি যাব বেকগ্ৰাউণ্ড এৰিয়াত গৈ পেলাই আমি যোনটো লুট ফটোত গৈ পেলাই আমি যোনখন ফটো আমি আপুনি দিব সেই ফটোখন আমি ছিলেক্ট কৰি লওঁ। সেইখন যিহেতু ফটো মই হেৰি কৰিব লাগিব ছিলেক্ট কৰাৰ পিছতে ৰাইট ছাইডত যোনটো ডন বুলি অপশ্যন আছে সেই ডনটোত ক্লিক কৰিব। ডনটোত ক্লিক কৰাৰ পিছত আপোনালোকে ইয়াত এই ভিডিঅ'টো এই দৰ্জাখনৰ ভিতৰৰ ছাইডটো মই যেনেকৈ কাটিছোঁ সেইটো কাটি ল'ব লাগিব। মই যেতিয়া দৰ্জাখনৰ ভিতৰৰ পাৰ্টটো কাটি দিছোঁ দেখিছে বাহিৰৰ পাৰ্টটো কাটিব নহ'ব ভিতৰৰ পাৰ্টটো। আৰু যদি দৰ্জাখনৰ বাহিৰলৈ কেনেকৈ পাৰ্ট গৈছে তেতিয়াহ'লে আপুনি এই যোনটো এটা হেৰি আছে সেইটো ক্লিক কৰিব লাগিব। দেখিছে ভিতৰৰ ছাইডটো কেনেকৈ সম্পূৰ্ণৰূপে বোকা হেৰি কৰি বক্স হেৰি কৰি দিলোঁ হৈ গৈছে। তাৰপিছত আমি ক্লিক কৰিব লাগিব ৰাইট ডন তাৰপিছত চেভ কৰি ল'ব লাগিব। চেভ কৰাৰ পিছত আমি যাব লাগিব আকৌ কাইন মাষ্টাৰত গৈ পেলাই আমি লেয়াৰত গৈ পেলাই মিডিয়াত যাব লাগিব। মিডিয়াত গৈ পেলাই আমি যোনটো হেৰি কৰিছিলোঁ সেইটো যোনখন দৰ্জা হেৰি কৰিছিলোঁ সেইখন কৰি পেলাই আমি ইয়াত গৈ পেলাই এইটো ফুল চাইজ কৰি ল'ব লাগিব। ফুল চাৰ্জ কৰাৰ পিছত আপোনালোকে অলপ ভিডিঅ'টো দীঘল কৰিব লাগিব আৰু অকণমান ঘূৰি যোৱালৈকে হ'ল ইমানটোত গ'ল। আমি এতিয়া ভিডিঅ'টো প্লে কৰি চাওঁ। চাওক ভিডিঅ'টো 3D কোৱালিটিত বনি গৈছে দেখিছেই নহয়। এনেকুৱা যদি ভিডিঅ' বনাবলৈ হ'লে কাইন মাষ্টাৰ নিচিনা এপ আপুনি ইনষ্টল কৰি ল'ব লাগিব। যদি ভিডিঅ'টো ভাল লাগিল তেতিয়াহ'লে প্লিজ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব চেনেলটো।